হ্যালো ফ্রেন্ডস, গুড মর্নিং। মই হিরাসে মোর চ্যানেলের নতুন একটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আর আজি ফুৰিবলৈ যোৱা বা রেসিপি লৈ আপোনালোকৰ মাজলৈ অহা নাই, আজি মই গুরুত্বপূর্ণ টপিক এটা বিষয়ে আলোচনা কৰিবলৈ আহিছো। আর টপিকটো হল কেন্সার, সুগার আর বিপি হাই। গতিকে এইকেইটানো আমি ঘৰত থাকি কেনেকৈ নিরাময় কৰিব পাৰো তাৰ ওপৰতে কথা পাতিম বুলি ভাবিছো। তেতিয়াহলে বলকচোন ভিডিওটো আৰম্ভ কৰো। আমি হয়তো সকলোৱে চিনি পাওঁ নয়নতৰা গছ আৰু নয়নতৰা ফুল। নয়নতৰা ফুলৰ উপকাৰিতা আৰু নয়নতৰা গছৰ যে কিমান উপকাৰিতা গুণ আছে হয়তো আমি নাজানো আৰু জানিবও বিচৰা নাই। আৰু প্ৰথম কথা হৈছে, যদি আপুনি কেঞ্চাৰ ৰোগত ভুগি আছে তেতিয়াহ'লে এই নয়নতৰা ফুলৰ পাত আৰু নয়নতৰা ফুল পিচি ৰাতিপুৱা যদি খালী পেটত এগিলাচ গৰম পানীৰ লগত খাই দিব পাৰে, তেতিয়াহ'লে আপোনাৰ যোনবিলাক সমস্যা দেখা দি আছে তেতিয়াহ'লে সেইবিলাক সমস্যাৰ পৰা আপুনি দূৰত থাকিব পাৰিব। আৰু যোনবিলাক কেঞ্চাৰ হোৱা পেচেণ্টক কেমো দিয়ে, এইখিনি বৈজ্ঞানিকসকলে আৱিষ্কাৰ কৰি থৈ গৈছে যে যোনবিলাক উপকাৰিতা গুণ আছে নয়নতৰা গছত, সেই গুণেদি এই ঔষধটো কেঞ্চাৰৰ পেচেণ্টৰ কাৰণে তৈয়াৰ কৰি থৈ গৈছে আৰু সেইবিলাক মেডিচিনে এতিয়া পেচেণ্টক দিছে। আৰু ছেকেণ্ডটো হৈছে চুগাৰ। আপোনাৰ চাগে এতিয়া আপুনি যদি চুগাৰত ভুগি আছে, আজিকালিতো বয়সৰ সীমা নাই, ডাঙৰ সৰু কথা নাই, সকলোৱে প্ৰেচাৰ চুগাৰ হ'বলৈ আৰম্ভ কৰিছে। যদি আপুনি এতিয়া চুগাৰত ভুগি আছে, ডক্টৰৰ পৰামৰ্শ লৈ মেডিচিন খাই আছে, তথাপি এইটো টিপছ ব্যৱহাৰ কৰিব পাৰে। ৰাতিপুৱা শুই উঠি খালী পেটত যদি আপোনালোকে নয়নতৰা ফুল আৰু নয়নতৰা পাত পিচি পিনি ডেইলি এচামুচ ডেৰ চামুচ খাই দিব পাৰে, লেট্ৰিন প্ৰস্ৰাৱ ক্লিয়াৰ হোৱাৰ পাছত কুহুমীয়া গৰম পানীৰ লগত খাই দিয়ে, কণ্টিনিউ 10-15 দিন কৰি দিয়ে, তেতিয়াহ'লে আপুনি অলপ হ'লেও প্ৰমাণ পাব। আৰু থাৰ্ডটো হৈছে প্ৰেচাৰ। আৰু মই আজি নিজে ভুক্তভোগী, ময়ো প্ৰেচাৰত ভুগি আছোঁ আৰু মই নিজে প্ৰমাণ পাইছোঁ, গতিকেলৈ আপোনালোকৰ লগত তাকে শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আৰু যদি আপোনালোকে প্ৰেচাৰত ভুগি আছে তেতিয়াহ'লে ৰাতিপুৱা শুই উঠি নয়নতৰা গছৰ শিপা ধুই পিনি ধুনীয়াকৈ চুবাই চুবাই যদি খাই দিয়ে, কণ্টিনিউ 10-15 দিন কৰি দিয়ে, লেট্ৰিন প্ৰস্ৰাৱ ক্লিয়াৰ হোৱাৰ পাছত খাব, ৰাতিপুৱা কুহুমীয়া গৰম পানীৰ লগত এগিলাচ কুহুমীয়া গৰম পানী লৈ ল'ব আৰু নয়নতৰা গছৰ শিপা যদি চুবাই চুবাই কণ্টিনিউ 10-15 দিন খাই দিয়ে, আৰু কেইদিনমানৰ 10-15 দিনৰ পাছত গৈ আপুনি প্ৰেচাৰটো চেক কৰিব আৰু দেখিব আপোনাৰ অলপ হ'লেও নৰ্মেল হৈছে। আৰু যদি আপুনি ৱেট লছ কৰিব বিচাৰিছে, ৱেট লছ কৰিবৰ কাৰণে বহুতো কিবাকিবি কৰি আছে তথাপি আপোনাৰ ৱেট লছ হোৱা নাই, তেতিয়াহ'লে আপুনি ৰাতিপুৱা শুই উঠি খালী পেটত ফুল আৰু পাত নয়নতৰা গছৰ গৰম পানীত অকণমান উতলাই চেকি পিনি সেই পানীখিনি 10-15 দিন কণ্টিনিউ কৰিব, তাৰপাছত আপোনাৰ ৱেটটো জুখিব, অলপ হ'লেও আপুনি ভাল ফলাফল লাভ কৰিব। যদি আপুনি আপোনাৰ চুলিখিনি কলা কৰিব বিচাৰিছে, ভাল কৰিব বিচাৰিছে, তেতিয়াহ'লে এই নয়নতৰা গছৰ এই পাত আৰু ফুল পিচি চুলিৰ গুৰিত লগাব পাৰে। কণ্টিনিউ যদি আপুনি 10-15 দিন কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ কাৰণে খুবেই ভাল। ডেইলি নহয়, কণ্টিনিউ নহয়, আপোনালোকে যদি দুদিনৰ মূৰে মূৰে চুলিত এই নয়নতৰা গছৰ ফুল আৰু পাত লগাবলৈ আৰম্ভ কৰে তেতিয়া আপোনাৰ ভাল ফলাফল আপুনি লাভ কৰিব আৰু নিজেও গম পাব। আৰু যে অকল এইকেইটা বেমাৰৰ কাৰণে যে নয়নতৰা ফুল পাত ঠাল ঠেঙুলিবিলাক ভাল তেনে নহয়, বহুতো উপকাৰিতাৰ গুণ আছে, 101টা গুণ আছে। আৰু যদি আপোনাৰ মুখত কোলা দাগ পৰিছে বা বগা দাগ পৰিছে বা খজুলি হৈছে বা হাল মইনা দেখা দিছে, তেতিয়াহ'লে আপুনি পিচি ফুল আৰু পাত পিচি আপুনি যোনখিনি ঠাইত হৈছে সেইখিনি ঠাইত লগাই দিলেও আপুনি ভাল ফলাফল লাভ কৰিব। এনেই নহয়, তাৰো বহুত গুণ আছে। যদি আপোনাৰ ঘৰত নয়নতৰা গছ নাই তেতিয়াহ'লে আপুনি ক'ৰবাৰ পৰা আনি হ'লেও গছজোপা ৰুবলৈ যত্ন কৰিব আৰু যত্ন খুব ফুলজোপাৰ প্ৰতি বহুত যত্ন ল'ব। এই ফুলজোপাত যে কিমান গুণ আছে হয়তো আমি নাজানো। আৰু এই ফুলজোপা 12 মাহে ফুলি থাকে আৰু 2টা জাতত পোৱা যায়, নয়নতৰা, বগা নয়নতৰা আৰু গোলাপী। আৰু আমি আই ফুল বুলিও কওঁ কিছু কিছুৱে, আৰু কিছু কিছুৱে নয়নতৰা বুলিও কয়। আচলতে নয়নতৰা বুলিয়েই কয় আৰু আমি এনেই আই ফুল বুলি কওঁ। সৰুৰ পৰা মাহঁতৰ মুখত শুনি আছোঁ আই ফুল, গতিকেলৈ আই ফুল বুলিয়ে কওঁ। আৰু যদি আপোনাৰ চকুৰ প্ৰব্লেম হৈছে, চকুত ৰঙা পৰিছে বা বগা কিবা এটা হৈছে, তেতিয়াহ'লে আপুনি এটা কাঁহৰ বাটিত নয়নতৰা ফুল কেইখিলামান জুবিয়াই থৈ দিব 10-15 মিনিটমানৰ কাৰণে, আৰু সেই পানীখিনি ভালকৈ চকুটো ধুই দিব। তেতিয়াও আপুনি চকুত যদি কিবা পোক পতংগ সোমায় বা চকু ৰঙা হয় তেতিয়াও আপুনি অলপ পাছত দেখিব আপোনাৰ চকুটো ভাল লাগিব। আৰু যে কৈ শেষ কৰিব নোৱাৰি নয়নতৰা গছৰ ইমান উপকাৰিতা গুণ আছে। আৰু
এই গছজোপা 12 মাহে পোৱা যায় আৰু বহুত সৰুৰ পৰাই এই গছজোপা ফুলে। আৰু যদি ঘৰত আপোনাৰ ঘৰত যদি নয়নতৰা গছ আছে আৰু বহুতো বেমাৰ আজাৰ পৰা এই বায়ু যোনটো বায়ু লাগে সেই বায়ুটোৰ পৰা আমাৰ বহুতো বেমাৰৰ পৰা আমি ৰক্ষা পাব পাৰোঁ। এই গছজোপা আমি যিমানে যত্ন লওঁ আৰু সিমানে আমাকো যত্ন ল'ব। পাৰিলে আপোনাৰ ঘৰত নাই যদি আপুনি এজোপা ৰুবলৈ যত্ন কৰিব। যদি মোৰ ভিডিঅ'টো চাই আপুনি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, লগৰ বন্ধু বান্ধৱী ঘৰৰ ফেমিলিক শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই যে নয়নতৰা গছৰ উপকাৰিতা গুণসমূহৰ বিষয়ে জানিব পাৰিব। নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।